সম্পূর্ণ মানে উচ্চ ন্যায়ালয়ের কথাটো বেলেগ। উচ্চ ন্যায়ালয়ে কৈছে যে যদি সেইকেইটাক নকৰে এইকেইটাকো আমি এইকেইটাৰ ওপৰতো নতুন ধৰণে চিন্তা কৰিব লাগিব। এটা আগত যিজন আয়োগ আছিলে তেওঁ কিয় 36 জনক তদন্ত দিয়া নাছিল ময়ো নাজানিছিলোঁ, আৰু APSCৰ তদন্তটো মই কেতিয়াও নিজে চোৱা নাছিলোঁ, কাৰণ এটা ইণ্ডিপেণ্ডেণ্ট হৈ আছিলে। যেতিয়া হাইকোর্টে প্রশ্নটো আনিলে তেতিয়া মই দেখা পালো যে আয়ো যিজন আগৰ আয়ো আছিলে তেওঁ এই 36 জনৰ এনসার্স কি ফরেনসিকত পঠোৱা নাছিলে। সেইকাৰণে আজি গধূলি 7টাত মই মিটিং দিছোঁ, বাকী 36 জনৰ এনসার্স কিপো আমি ফরেনসিকত পঠাব লাগিব, আৰু এওঁলোকৰ ভিতৰত কোনোবা দোষী হলে আমি ব্যৱস্থা ল'ব লাগিব। আমাৰতো কাৰো লগত ভাই ভতি জানে, কিন্তু আমিও আচৰিত হৈছোঁ যে আগৰ আয়োজনে বাকী 36 জনৰ কাগজ কিয় ফরেনসিকত পঠোৱা নাছিলে সেইটো জানি ময়ো অলপ আচৰিত হৈছোঁ। সেইকাৰণে আজি মই SIT মিটিং দিছোঁ আৰু ময়ো তেওঁলোকক সুধিম, কিন্তু পুলিচৰ তদন্তটো আমি সুধি নাথাকোঁ। চক, যিকেইজনক ধৰিছে ফেয়াৰ হৈছে, কেইজনমানক তেওঁ ধৰা নাছিলে, এতিয়া কি কাৰণটো কি সেইটো বুজি পাব লাগিব। নুসুধাকৈতো এজন মানুহক ফাঁচি দিব নোৱাৰি। না, বিপ্লৱ শৰ্মাৰ প্ৰতিবেদনটো বেলেগ। বিপ্লৱ শৰ্মাৰ যিটো ৰিকমেণ্ডেশ্যন আপোনালোকে ভাল কৰি পঢ়া নাই কাৰণে, বিপ্লৱ শৰ্মাই ডাঙৰীয়াই কৈছে যে গোটেই APSCখিনি খালী কৰি দিব লাগে। 14-15 চনৰ 2টা APSCত যিমান চাকৰি পাইছে চবক খালী কৰি দিব লাগে। এতিয়া সেইটো খালী কৰিব যাওঁতে মই নিজেও জানো যে ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট ডক্টৰেট দুখীয়া মানুহৰ ল'ৰাওতো আছে, গতিকে সেইটোৰ ক্ষেত্ৰতে কৰাটো উচিত হ'ব নাই, তাৰ কাৰণে এখন কমিটি বনোৱা হৈছে। বিপ্লৱ শৰ্মাই যোনে নাজানে তেওঁলোকে এই কথাটো উলিয়াই আছে। এই 36 জনৰ তেওঁ এটা ভুল দেখুৱাই দিছে, দি কৈছে যে এই 36 জনতে সীমাবদ্ধ নহয় আৰু আছে, সেইকাৰণে আমি কোন ভাল কোন শুদ্ধ চাব নালাগে, চবৰে চাকৰিটো নোহোৱা কৰি দিব লাগে। 36 জনটো উদাহৰণস্বৰূপে দিছে, কিন্তু লগত তেওঁ কৈছে আৰু আছে। এতিয়া সেই 36 জনক অকলে খেদিলে ক'ব যে আৰু আছেখিনি উলিয়াওক, যেনেকে এইবাৰ এইকেইজনে ক'লে যে আমাক কৰিছে যদি তেওঁলোককো কৰক, তেওঁলোকক কৰিছে যদি এওঁলোককো কৰক। সেইকাৰণে এতিয়া এই বিষয়ত আমি অলপ আলাপ আলোচনা কৰিব লাগিব, কাৰণ 2টা বেটছৰ চাকৰি একেবাৰে নোহোৱা কৰিলেতো প্ৰশাসন যন্ত্ৰটো বিকল হৈ পৰিব, আৰু তাত হয়তো বহুত ভাল ল'ৰা ছোৱালীও আছে। সেইকাৰণে বিপ্লৱ শৰ্মাৰ দ্বিতীয়খন প্ৰতিবেদনৰ কাৰণে আমি অপেক্ষা কৰিছোঁ। দ্বিতীয়খন প্ৰতিবেদনতো যদি তেওঁ তেনেকুৱাই পৰামৰ্শ দিয়ে তেতিয়া আমি বিষয়টোৰ ওপৰত কিবা আইডাৰুৱে সিদ্ধান্ত ল'ব লাগিব, সোঁফালে হওক বাওঁফালে হওক। সেইকাৰণে দ্বিতীয় প্ৰতিবেদনখন তেওঁ 1.5 মাহৰ ভিতৰত দিম বুলি কৈছে, সেইখন আহক।